মোৰ ছাত্ৰ-ছাত্ৰীসকল ইয়াৰ আগৰ ক্লাছত স্থানাংক জ্যামিতিৰ আমি দুটা বিন্দুৰ মাজত দূৰত্ব উলিওৱা সূত্ৰটো উলিয়াইছোঁ আৰু তাৰ সহায়ত অংক কৰিছোঁ। আজি আমি তোমালোকক দিম যে বিভাজন সূত্ৰ। বিভাজন সূত্ৰ মানে এটা ৰেখাখণ্ডক এটা নিৰ্দিষ্ট বিন্দুত কি অনুপাতত ভাগ কৰিব পাৰি আমি এই সূত্ৰটো আজি আলোচনা কৰিম। আমি ধৰি ললো এটা ৰেখাখণ্ড AB এটা ৰেখাখণ্ড ইয়াক এতিয়া P বিন্দুত কি অনুপাতত ভাগ হৈছে আমি সূত্ৰটো উলিয়াব লাগে। তাৰ কাৰণে আমি কৰিম কি দুটা লক্ষ্য লৈ ললো x অক্ষ y অক্ষ লৈ ললো। এতিয়া আমি ধৰি ললো a বিন্দুৰ স্থানাংক x1 y1 b বিন্দুৰ স্থানাংক x2 y2 আৰু ধৰি লৈছো যে p বিন্দুত এই ৰেখাডাল m1:m2 অনুপাতত ভাগ হৈছে। তেতিয়াহলে p বিন্দুৰ স্থানাংকটো আমাক উলিয়াব লাগে। মই ধৰি লম p বিন্দুৰ স্থানাংকটো xy বুলি ধৰি লম। p বিন্দুৰ স্থানাংক আমি উলিয়াব লাগে যদি m1:m2 অনুপাতত ab ৰেখাখণ্ড ভাগ হয়। এতিয়া আমি এইটো কাৰণে কি কৰিম, আমি প্ৰথমতে a বিন্দুৰ পৰা x অক্ষ পৰ্যন্ত লম্ব টানি দিম। নাম দিলো m, নাম দিলো am। b বিন্দুৰ পৰা এটা লম্ব টানি দিলো bn। p বিন্দুৰ পৰা এটা লম্ব টানি দিলো, এডালৰ নাম l দিলো। আৰু x অক্ষৰ সমান্তৰালকৈ a বিন্দুৰ মাজেৰে এটা ৰেখা টানি দিলো। এই কাটিলে এইটো c বিন্দু দিলো আৰু এইটো d বিন্দু নাম দিলো। এনেকৈ দিলো। এডাল এইখিনি নকৰি ইয়াতে টানি দিলো, এডাল ইয়াতে টানি দিলো। b বিন্দু a বিন্দুৰ পৰা লাষ্ট p লৈ এডাল লম্ব ইয়াৰ সমান্তৰালকৈ c বিন্দু নাম দিলো আৰু p ৰ পৰা ইয়াৰ ওপৰত দিলো এডাল d বিন্দু নাম দিলো। এতিয়া আমি চাওঁ কি কৰিব পাৰো। এটা প্ৰথমে চাম a বিন্দুৰ স্থানাংক হ'ল x1 y1, তাৰ মানে হ'ল OM equal to x1 আৰু AM equal to হ'ব y1। ঠিক একে ধৰণে BN equal to ON equal to x2 আৰু BN equal to y2 আৰু p বিন্দুৰ স্থানাংক xy। তেতিয়াহ'লে xy হলে আমি কি কম, OL equal to x আৰু PL equal to হ'ব y। আৰু এটা AP অনুপাত PB দিয়া আছে m1 অনুপাত m2, মানে P/PB equal to m1/m2। এতিয়া আমি গোটেইখিনি নাম লিখি ললো। লৈ আমি কি ধৰণে কৰিব পাৰো চাওঁ। মই চাম এই দুটা ত্ৰিভুজৰ বাহুবিলাকৰ সহায়ত কিবা কৰিব সদৃশ ত্ৰিভুজ কৰি কিবা কৰিব পাৰো নেকি চাওঁ। এতিয়া যদি মই চাওঁ যে AC ডাল চাওঁ, AC equal to চাব লাগিলে ML ৰ সমান, ML equal to OL minus OM। OL হ'ল x আৰু OM হ'ল x1, x minus x1। AC equal to পালো মই x minus x1। PC equal to চাওঁ মই, PC equal
a PC. PC equal to PL minus CL. PL minus CL. Or CL খিনি হল AM হল PL minus AM. PL হল Y আৰু AM হল Y1. Y minus Y1. ঠিক আছে ধৰণে মই এটো চালো এবাৰ মই PD চাম PD equal to PD পাব লাগিলে মই কি কৰিব লাগিব PD টু কাৰ সমান LN ৰ সমান LN তো মই কি লিখিব পাৰো ON minus OL ON হল কিমান x2 minus x এবাৰ মই চাম BD equal to BD যদি চাও মই BN minus DN BN minus DN আৰু DN তো কাৰ সমান PL DN minus PL DN Y2 আৰু PL হল Y এতিয়া মই এইটো বাহু পালো আৰু এটা অনুপাত দিয়া আছে এই দুটা ত্ৰিভুজ দা সদৃশ হয় নহয় মই চাই লওঁ প্ৰথমতে ত্ৰিভুজ ACP আৰু ত্ৰিভুজ PDB এইটা ত্ৰিভুজৰ আমি কি পাওঁ যে এডালে যেহেতু সমান্তৰাল কাৰণ এডালে x সমান্তৰাল এডালে x সমান্তৰাল তেতিয়াহলে এই কোণটোৱে সমান একান্ত আৰু এডাল ইয়াৰ ওপৰত লম্ব 90 ডিগ্ৰী এডাল ওপৰত লম্ব 90 ডিগ্ৰী গতিকে এইটো কোণ সমান এই কোণটো এইটো কোণ সমান তেতিয়াহলে ত্ৰিভুজটা কি হ'ব সদৃশ গতিকে ত্ৰিভুজ ACP আৰু ত্ৰিভুজ PBD সদৃশ ত্ৰিভুজৰ বাহুবোৰৰ ওপৰত থাকে গতিকে আমি এনেকৈ লিখিম AP by PB equal to AC by PD equal to PC by BD te AP by PB asile M1 by M2 equal to AC আমি উলিয়াই লৈছো x minus x1 আৰু PD উলিয়াই লৈছো x2 minus x equal to PC equal to y minus y1 আৰু আছে BD equal to y2 minus o y2 minus y এটা ইয়াৰ পৰা আমাৰ যেটো এইখিনি আটাখিনি সমান গতিকে আমি দুটা অংশ লৈ আমি উত্তৰটো উলিয়াই দিব পাৰো আমি যদি প্ৰথমটো অংশ লওঁ m1 by m2 equal to x minus x1 by x2 minus x আমি যদি বজ্ৰকৰণ কৰি দিওঁ তেলে m1 x2 m1 x2 minus m1x equal to m2x minus m2x1 বজ্ৰকৰণ কৰিলো আমি x কেটা ইফালে আনো minus m1x minus m2x equal to minus m1x2 আছে না m1x2 minus m1x2 minus m2x1 এতিয়া আমি ইয়াৰ পৰা যদি minus x কমন ললো m1 plus m2
আৰু ইয়াৰ পৰা মই মাইনাছ চিনটো কমন ৰাখি দিলোঁ m1 x2 plus m2 x1 মাইনাছ চিনটো উঠাই দিলোঁ আৰু x ইকুৱেল টু আমি পাম m1 x2 minus m2 x1 divided by m1 plus m2 এই p বিন্দুটোৰ x স্থানাংক এইটো হ'ল বিভাজন সূত্ৰ ঠিক একেধৰণে আমি y স্থানাংক সূত্ৰটো ঠিক তেনেকৈ উলিয়াব পাৰোঁ y স্থানাংকটো উলিয়াবৰ কাৰণে আমি কি কৰিব লাগিব m1 by m2 equal to y minus y1 by y2 minus y একেধৰণে আমি কৰিব পাৰোঁ এইটো গতিকে এইটোৰ কাৰণে আমি আগৰ নিচিনাকৈ বৰ্জন কৰি দিওঁ m1 y2 minus m1 y equal to m2 y minus m2 y1 minus m1 y minus m2 y equal to minus m1 y2 minus m2 y1 ইয়াৰ পৰা আগৰ নিচিনাকৈ আমি মাইনাছ y2 কমন ল'ব m1 plus m2 equal to ইয়াৰ মাইনাছ ল'লে m1 y2 plus m2 y1 এতিয়া মাইনাছ দিয়া উঠি গ'ল y equal to m1 y2 plus m2 y1 divided by m1 plus m2 এই বিভাজন সূত্ৰটোৰ আমি কি পালো যে এই x আৰু y যিটো বিন্দু এটা নিৰ্দিষ্ট অনুপাত ভাগ হয় সেই বিন্দুৰ স্থানাংক x স্থানাংক পাইছিলো আমি মানে xy ইকুৱেল টু আমি উলিয়াব খোজো তেতিয়া হলে x ৰ স্থানাংক পাইছিলো m1 x2 plus m2 x1 divided by m1 plus m2 আৰু এটা পাইছিলো y ভ্যালুটো পালো m1 y2 plus m2 y1 divided by m1 plus m2 কৰি এই সূত্ৰটো প্ৰয়োগ কৰি আমি অনুসৃত অংক কৰিব লাগিব আৰু এটা অংক মই প্ৰথম দি দিছো তাৰ পিছত তোমালোকে কৰিবা মই তোমালোকক সহায় কৰিম এই সূত্ৰটো প্ৰয়োগ কৰি আমি অংক কৰিম 7.2 অনুসৰণীৰ -17 আৰু 4 -3 বিন্দু যদি ৰেখাখণ্ডক 2 অনুপাত 3 ভাগ কৰা বিন্দুটোৰ স্থানাংক উলিয়াব লাগে গতিকে আমি প্ৰথমতে আমি কম x1 = -1 y1 = 7 x2 = 4 আৰু y2 = -3 আৰু m1 is to m2 equal to 2 is to 3 এতিয়া আমাক লাগে এই নিৰ্দিষ্ট বিন্দু যিটো বিন্দু নেকি m1 is to 2 অনুপাত 3 ভাগ হৈছে গতিকে আমি x equal to মাত্ৰ উলিয়াওঁত m1 x2 plus m2 x1 divided by m1 plus m2 আৰু y equal to এটা ধৰণে m1 y2 plus m2 y1 divided by m1 plus m2 এতিয়া m1 is to m2 2 is to 3 আছে আমি এটো যদি চাও m1 is to m2 2 is to 3 আমি যদি কি ধৰি লও m1 = twice k m2 = thrice k হৈ যাব কিন্তু ইয়াত যেহেতু গোটেই বিলাকতে m1 m2 m1 m2 সবতে আছে গতিকে আলটিমেটলি আমি কি এটো নিলিখা হয় আমি এনে কৰিম m1 2 m2 3 এই ধৰণে কৰি যাম গতিকে এটো m1 2 plus 3 m1 2 into x2 by -3 x2 whole 4 x2 4 plus m2 whole 3 আৰু x1 whole -1 গতিকে 8 - 3 by 5 মানে 5 by 5 equal to হ'ব 1 x1 আমি 1 y মানটো ঠিক একে ধৰণে যদি চাও আমি 2 plus 3 equal to m1 plus তোমাৰ 2 into y2 whole -3 plus m2 whole 3 into y1 whole 7 গতিকে ইয়াতে 5 হ'ল এটো -6
plus 21 মানে 15/3 equal to 15/5 equal to তোমাৰ 3 কাৰণ সেই নিৰ্দিষ্ট বিন্দুৰ স্থানাংক আমি কি পালো যে 1 আৰু 3 গতিকে আমি এই ধৰণে অংক কৰিব পাৰো এতিয়া এনেকে নধৰি m1:m2 নধৰি k:1 ধৰি অংককেইটা কৰিব পাৰি এতিয়া আকৌ k মান দিলে ফ্ৰেকশন হৈ যায় 2/3 কৰিব লাগে গতিকে m1:m2 k ধৰিলে তোমাৰ twice k thrice k হৈ যায় গতিকে আলটিমেটলি গোটেইকেইটাৰ পৰা k টো গুচি যাব সেই আমি কি এই ধৰণে লিখি অংকটো কৰিছো গতিকে তোমালোকে নেক্সট অংক চেষ্টা কৰিবা মই ইয়াৰ পিছৰ ক্লাছত আৰু অংক দিম আজিলে মই এই ক্লাছটো ইমানতে